পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। আন দহজনে দেখার দরে মই এদিন সপোন দেখিছিল, ডাঙর মানুষ হওয়ার সপোন, আকাশত উড়ার সপোন। কলেজের এনুয়াল ফাংশনের সাংস্কৃতিক সন্ধ্যা কোনে উদ্বোধন করব জানা? অসমৰ প্ৰখ্যাত অভিনেতা অভিনৱ বৰুৱাই। ও কেৰিয়া, মই তোমাৰ লগত অলপ পিছত কথা পাতিছো। এও কৰবালৈ যাবলৈ ওলাইছে। কি? বাই জিবেনী, মই আহোঁ। তোমাক লগ ধৰিছিলোঁ, তুমি মনেই নকৰিলা। মোক গৰজ পৰিছে সেই ঘুকুট গাঁওখনৰ সাধাৰণ কলেজখনৰ ফাংচনত যাবলৈ। সেই ঘুকুট গাঁৱৰ মানুহখিনিয়ে ভাল পায় কাৰণে আমি এইটো পজিশ্যনত আছো। এনেকুৱা এটা বিলাসী জীৱন কটাব পাৰিছো। গাঁৱৰ পৰা কিন্তু একো বুটলি নানিবা দেই। সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিবলৈ মাতিব, কেতিয়াবা সম্বৰ্ধনা জনাবলৈ মাতিব, কেতিয়াবা গামোচা এখন দিব, কেতিয়াবা আলু কচু বেঙেনা এইবোৰ বান্ধি পঠিয়াব। মানুহবোৰৰ যে একেবাৰেই চেন্স নাই। গাঁৱৰ মানুহবোৰ ইমান আউটডেটেড। টকা পইচা যে দিব লাগে সেইবোৰ কথা নাজানে নেকি? এইবোৰৰ মাজত মৰম চেনেহ লুকাই থাকে ত্ৰিবেণী। টকা পইচা শেষ কথা নহয়। টকা পইচা নাপালে মৰম খাই জীয়াই থাকিবা নেকি? ইমান টকাৰ কথা চিন্তা কৰিবলৈ আমাৰ কিহৰ অভাৱ কোৱাচোন? ভগৱানে দিয়া সকলো আছে আমাৰ। তোমাক নেলাগিব পাৰে, কিন্তু মোক টকা লাগে। ঠিক আছে, হৈছিলে এইবাৰ মই ভাইমন থিয়েটাৰ নাযাওঁ। বহুত কষ্ট হয়, কিন্তু তেওঁলোকে এইবাৰ মোক 30 লাখ টকা দিবলৈ মান্তি হৈছে, আৰু সেই গোটেইখিনি টকা আনি মই তোমাৰ হাতত দিম, হ'ব? অ' মাই গড, 30 লাখ টকা দিব? আৰু তুমি কষ্ট বেছি হোৱাৰ কথা কৈছা, এগ্ৰিমেণ্ট কৰিলা নাই? এডভান্স মানি কিন্তু আধাতকৈ বেছি লাগিব। অ' মাই গড, 30 লাখ টকাৰ মই কি কৰিম বাৰু? ঠিক আছে, তুমি হিচাপ নিকাচ কৰি থাকা, মোৰ দেৰি হৈছে। এই ৰবাচোন, ড্ৰাইভাৰ আহি পোৱা নাই দেখোন। মই নিজে গাড়ী চলাই যাব পাৰোঁ। মই কি কৰিম বাৰু, ভাবিয়ে ভাল লাগিছে মোক। মা পানী নিছো। দিছো। ভাতকেইটা অকণমান শান্তিত খাচোন। মোৰ ওচৰত একেবাৰে সময় নাই। এতিয়া বৃক্ষৰোপণৰ চহিতৰোপণ কাৰ্যসূচী কৰি আহিলোঁ। ইয়াৰ পৰা গৈ একো ৰাতি সাংস্কৃতিক সন্ধ্যা এৰেঞ্জটোও কৰিব লাগিব। যিহেতু অভিনৱ বৰুৱা আহিব, মানুহ অলপ বেছিকৈ হোৱাৰ চান্সো আছে। ব্যস্ত থাকিবি বাৰু, কিন্তু খোৱা লোৱাবোৰ সময়মতে কৰিবি। নাই নাই, মই ৰাতি ভাত খাবলৈ নাহোঁ, কলেজতে ভাত খাম। অঁ, তুমি কিন্তু সন্ধিয়াৰ আগে আগে কলেজলৈ যাবা, নিয়লা পিহিটোৰ লগতে যাবা। বেছি দেৰি কৰিলে কিন্তু অভিনৱ বৰুৱাক দেখা নাপাবা। হ'ব যা, মোৰ চিন্তা কৰিব নালাগে। বৃক্ষৰোপণ কৰিবলৈ আহিছিল আমাৰ হেডমাষ্টৰ মহেন্দ্ৰ ছাৰ, তেখেতৰ মুখত শুনিলো অভিনৱ বৰুৱা বোলে আমাৰ কলেজতে পঢ়িছিল, এই দেউতাকে বোলেও ব্লকতে কাম কৰিছিল। মই ইমান কথা নাজানো।
হ্যাঁ তুমি তো জানিব লাগে কারণ হাই স্কুলত পড়ি থাকোতে তুমি নাটক কৰিছিলা আৰু অভিনৱ বৰুৱা এইটো অঞ্চলৰ সকলো নাটকৰ লগত জড়িত আছিল মই এখন নে দুখন নাটকতহে অভিনয় কৰিছিল এইবোৰ কথা মোৰ মনত নাই এতিয়া দেরি নহবনে যা কো নে এনেকে মোর লগত কথাই পাতি মা অভিনয় হল এটা মহৎ কলা মই যিমান দূর জানো অভিনয় কৰিব জানিলে মানুহৰ জীৱনত যিমান সমস্যাই নাহক কিয় খুব সৰলভাৱে জীৱন যাপন কৰিব পাৰে বুকুত একুৰা জুই থাকিলেও চকুত আনন্দৰ নিজৰা বৈ থাকিব পাৰে গতিকে তুমি খুব ভাল অভিনয় কৰাৰ কাৰণে চাগে তুমি সকলোবোৰ কথা ইমান সহজভাৱে ল'ব পাৰা না সঁচাকে মা তুমি বৰ ভাল অভিনেত্ৰী জীৱনলৈ এটিপি মৌ দিয়া পিবলৈ এটিপি মৰম দিয়া হাঁহিবলৈ মোক ফুলিবলৈ তোমাৰ কোলাত অকণি জিৰাবলৈ মোক ঠাই নিদিবানে ৰূপালী ৰূপালী তোমাৰ ওচৰলৈ মোক এখন্তেক যাবলৈ দিয়া মণিমুগ্ধ কোঁৱৰ মোক অকণমান অকলশৰে থাকিবলৈ দিয়া মণিমুগ্ধ কোঁৱৰ মায়া বৌ মোৰ জীৱনজুৰি আছে মোক অকণমান তেওঁৰ ওচৰলৈ যাবলৈ দিয়া ডাইলগটো তুমি ফিল কৰা মায়াব তোমাক যাক তুমি চবতকৈ বেছি ভাল পোৱা এই ফিলটো লাগে চকুকেইটা ঢুলঢুলীয়া হৈ যাওক মাতটো ওলাও নোলাওকৈ ওলাবলৈ ইয়াৰ ওপৰত খঙো আছে ভাবা এবাৰ ফিল ইনভলভমেণ্টটো লাগে এইখিনি ভালকৈ চাবিচোন কৰো তোমাৰ পৰা কোৱা মণিমুগ্ধ কোঁৱৰ মোক অকণমান অকলশৰে থাকিবলৈ দিয়া মণিমুগ্ধ কোঁৱৰ মায়াবৌ মোৰ জীৱন জুৰি আছে মণিমুগ্ধ মোক তেওঁৰ ওচৰলৈ অকণমান যাবলৈ দিয়া মণিমুগ্ধ আহিছে দাদা কত আছে কি কৰি আছে হাঁহি আছ কিয় নাহিবি তেজপুৰত নাটক ৰূপালীম নাটক হা অকণমান ছিৰিয়াছনেছ থাকিব লাগিবতো নাটকত যদি কিবা ভুল হয় চাবি কিন্তু যা মাতি আন যা যা মাতিছো বুলি ক যা অভিনৱদা মোৰতো আজি আৰু ৰিহাৰ্চেল নাই নাই নহয় ৰবা দুই আৰু পাঁচ নম্বৰ ছিটটো আকৌ এবাৰ ৰিহাৰ্চেল কৰিব লাগিব তোমাৰ কিবা দৌৰা দৌৰি আছে নেকি নহয় মানে মাক কোনোবাই কাপোৰ বব দিছিল সেইখিনি বোৱা শেষ নহ'লে মাৰ গালি খাব লাগিব সেইকাৰণে হ'ব দিয়া যোৱা আজি উৰ্মি হা কাইলৈ কিন্তু সোনকালে আহিবা ঠিক আছে আই টিকু দাদা কি কৰি আছে চাচোন ঠিক আছে মই চাই আছোঁ চিত্ৰ কাম কৰিবলৈ বাকী আছে মাটি মাটি ৰিহাৰ্চেল কৰিব লাগে কোনো ছিৰিয়াছনেছ নাই
অভিনব দা কি হল আকো নহয় মানে মই হুনকালে যাবলে উলুয়া কারণে খং উঠিছে নেকি মানে বেয়া পাইছে নেকি উর্মি বেয়া পাবলৈ তুমি জানো মোক কেতিয়াবা ভাল পাওঁ বুলি কৈছে পালানে ইয়াতে আছে দিয়া মন নালাগে এখনে হব পুরোনাখন কিয় দিছা এখন নতুন দিছো নহয় লৈ যাচোন কিন্তু এই পুৰণা গামোচাখন কিয় দিছা মানে তোৰ প্ৰিয় অভিনেতা অভিনৱ বৰুৱাক দিবি আকৌ কি কৈছা এইবোৰ তুমি গামোচা এইটো ফুলৰ চানেকিয়ে বৈ আছিল ভাল লাগিছেনে ভাল লাগিছে কিন্তু এটা কথা এইটো ফুল থকা শেষৰখন গামোচা মোক দিব লাগিব দিবানে মাক সুধিব লাগিব তুমি সকলো কথা মাক সুধিয়ে কৰা নেকি এই শুনাচোন তোমাৰ অন্তৰখন মাক সুধিয়ে দিছা নেকি কোৱা দিবানে কিহৰখন গামোচা কোৱা দিম গৈছিলিহে আকৌ আহিলিয়ে যে হে নক'বা আৰু ইহঁত কেইটাই মোৰ নাক কাণ সকলো কাটিব মই যিফালেই নাচাওঁ সিফালেই নহয় কি হ'লনো এই অমিতক দায়িত্ব দিছিলোঁ সম্বৰ্ণা জনোৱা গামোচা কিনিবলৈ কিন্তু সি যিকেইখনে গামোচা কিনিছে নহয় দেখিয়ে মূৰটো গৰম হৈ গৈছে একেবাৰে পাতল অৰ্ডিনেৰী গামোচা ভাগ্য ভাল মই পেকেটটো খুলি চালোঁ সেইকেইখন গামোচা যদি মই অভিনৱ বৰুৱাক পিন্ধালোঁ হয় মোৰ নাক কাণ চব কাট খালে হয় ঠিক আছে চব বুজিছোঁ কিন্তু তই ঘৰলৈ আহিলি যে গোটেই দোকান ঘূৰিলোঁ কিন্তু অভিনৱ বৰুৱাক পিন্ধাব পৰা গামোচা এখনো নাপালোঁ অ' মা তোমাৰ ওচৰত দেখোন বহুত গামোচা আছে তাৰে এখন দিয়া না প্লিজ খুৰী অভিনৱ বৰুৱাই আপুনি বোৱা গামোচা ডিঙিত ল'ব আপোনাৰ কম ভাগ্যনে চাওকচোন অ' মা এখন দিবানে মোৰ কাৰণে দিয়ক না খুৰী আমাৰো সন্মানৰ কথা এটা আছে নহয় তহঁতে ৰচোন মই আনিছোঁ থেংক ইউ মা ইয়েছ re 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 re
পালানে ইয়াতে আছে দিয়া কোন নালাগে এখনে হব পুরোনাখন কিয় দিছা এখন নতুন দিছো নহয় লৈ যাসুন কিন্তু এ পুরোনা গামোছাখন কিয় দিছা মানে তোর প্রিয় অভিনেতা অভিনব বৰুৱাক দিবি আকো কি কইছা এবো তুমি নতুনখনের রাইজর আগত সম্বর্ধনা জানাবি আর এই পুরোনা গামোছাখন তেও অকলে থাকিলে দিবি কিন্তু মা এই পুরোনা গামোছাখন দিলে তেও বা কিভাবে পুরোনাখন নিদিও যদি নতুনখন নিদিও কিন্তু ও মা তুমি আজি ইমান অকৰা নিচিনা কিয় কৰিছা আসলতে কি জানো এই পুরোনা গামোছাখন তোর প্রিয় অভিনেতা অভিনব বৰুৱালে মই আগতে বৈছিল কিন্তু দিবহে নোৱাৰিলো আজি ভাবিছো তোরে নতুন গামোছাখনৰ লগত মোৰ পুরোনাখনো এই সুযোগতে দি দিওঁ হব দিয়া দিম জি হয় দেখা যাব আহোঁ ও মা থ্যাংক ইউ স্যার জিৎ তোমার দেউতা কি হল জিৎ স্যার আপনার লগ পাব আহিছিলে ইয়ার অতকদা প্লিজ স্যার ওকে কি নাম তোমার জুলি বৰা জুলি ধুনীয়া নাম থ্যাংক ইউ স্যার কি পড়ি আছে এইবার ডিগ্রি ফার্স্ট ইয়ার ও ভালো করে পড়িছ তো হয় স্যার ওকে থ্যাংক ইউ সো মাচ স্যার স্যার আপনার অ্যাক্টিং স্যার খুব ভাল লাগে থ্যাংক ইউ স্যার আহিছো বলা স্যার সব ঠিকই আছে ও এই জিৎ পড়গো ও স্যার হি আহি আছে ঠিক আছে ঠিক আছে বহক স্যার হবো স্যার ও আহিলা জিৎ একো অসুবিধা হোৱা নাই না কি অসুবিধা পাম আমাৰ এই অঞ্চলটো বৰ ভিতৰুৱা আপুনি কেনে পাইছে নাজানো মই একো বেয়া পোৱা নাই ভালকৈ সেয়া শুশ্ৰূষাও কৰিব পৰা নাই আচলতে মই তোমাক এটা কথা কোৱাই নাই কি কথা স্যার আসলতে এই কলেজখনত মই এটা বছৰ পঢ়িছিলোঁ মোৰ দেউতাই তেতিয়া ব্লকত চাকৰি কৰিছিল আৰু ইণ্টাৰেষ্টিং কি জানা মই হাই ছেকেণ্ডেৰী পাছ কৰিব নোৱাৰিলোঁ মানে নাটক চিনেমাত এনেকৈ আবদ্ধ হৈ গ'লোঁ যে মই কলেজলৈ ঘূৰি অহাৰ সময় নাথাকিল হয় ছাৰ মই আপুনি কলেজত পঢ়া কথাটো আজি ৰাতিপুৱাহে গম পালোঁ গম পাইছা কেনে হয় আমাৰ এই অঞ্চলৰ শিক্ষক মহেন্দ্ৰ ছাৰে ক'লে মহেন্দ্ৰ ছাৰ ইয়েছ ইয়েছ আমাক হিষ্ট্ৰী পঢ়াইছিল হয় তেখেত যেতিয়া ৰিটায়াৰ হ'ল ৰিটায়াৰ কৰিলে হয় ছাৰ এইটো লওকচোন এই এইবিলাক কি দিছা এইবিলাক নালাগে মোক নহয় ছাৰ এইটো বস্তু আপুনি ল'বই লাগিব নাই এইবিলাক নালাগে মোক আপোনাৰ এগৰাকী অনুৰাগীয়ে বৰ হেঁপাহেৰে আপোনালৈ দি পঠাইছে কোনে দিছে আৰু কি আছে ইয়াত মোৰ মায়ে ইয়াত এখন পুৰণা গামোচা আছে আগতেই বোৱা মায়ে বৰ সযতনে আপোনালৈ সাঁচি থৈছিল মোক বেয়া নাপাব ছাৰ মাৰ কথা মই পেলাব নোৱাৰোঁ পুৰণা হ'লেও গামোচাখন আপুনি ৰাখি থওক কিয় বেয়া পাম দিয়া দিয়া চাওঁ চাওক তোমাৰ মা ভনী আছিল নেকি হয় আগতে মায়ে নাটকত অভিনয়ো কৰিছিল তোমাৰ মাৰ নাম কি উৰ্মিলা স্যার
জিত তোমার দেউতা? কি হল জিত? দেউতার কথা মই নাজানো, মাক সুধিলেও নকয়। মাক বহুতবাৰ সুধিলো কিন্তু সেই বিষয়ে মোক একোৱেই নকলে। জিত, আমাৰ সাংস্কৃতিক সন্ধিয়ালৈ আৰু বহুত সময় আছে নহয়, তুমি বাৰু মোক তোমালোকৰ ঘৰলৈ এবাৰ লৈ যাব পাৰিবা নেকি? ছাৰ, আপুনি আমাৰ ঘৰলৈ? তুমি এইবিলাক চিন্তা কৰিব নালাগে, নিবানে কোৱাচোন। বলক। Plus.